আৰু লগতে আমাৰ দিম যিটো আমাৰ মণ্ডলৰ হৈ যাব লাগে প্ৰথম কথা মই খেলৰ লগত জড়িত আৰু জড়িত হৈ আছোঁ স্কুলত ক্ৰিকেট খেলিছিলোঁ বাৰু এতিয়া আজিকালি বাধা ফুটবল খেলোঁ ভৰি আগৰে ক'লে হঠাৎ মই তেজপুৰ গৈ আছোঁ কাৰণে মই ঠিক আছে আমাৰ 10 মিনিটৰ কাৰণে সোমাই যাম চ' তোমালোকে ভালকৈ খেলা আৰু স্পৰ্টছটো অসমত আমাৰ ল'ৰা ছোৱালীৰ মাজত বহুত বেছি পটেঞ্চিয়েলিটি আছে বহুত বেছি প্ৰতিভা আছে চ' আমি আগুৱাই লৈ যাব লাগিব ভালকৈ খেলা আমি লগত আছোঁ থেংক ইউ ভেৰি মাচ ভাল লাগিছে ইয়াত আহি সোণাপুৰত মই গৈ আছোঁ তেজপুৰত মোৰ শ্ব' আছে আজি আঙুৰে ক'লে আঙুৰ লতাহঁতে পাতিছে বুলি এখন মহিলা কাবাডী 400 জন্মজয়ন্তী উপলক্ষে খুব এটা ভাল এটা পদক্ষেপ মই সেইকাৰণে সোমালোঁ আৰু ভাল লাগিছে চবকে দেখি চবে খেলি আছে ধুনীয়াকৈ আৰু স্পৰ্টছটোক আমি সদায় মানে ফাৰ্ষ্ট প্ৰিভিলেজ হিচাপে ৰাখিব লাগে কাৰণ স্পৰ্টছত আমাৰ যথেষ্ট প্ৰতিভা আছে গোটেই অসমত আৰু মই এটা গাঁৱতে কৈছোঁ যে কাবাডী পাতিছোঁ নেক্সট টাইম ফুটবল পাতিবি মই আকৌ আহিম চ' সকলোকে মৰম জনাইছোঁ শুভকামনা জনাইছোঁ আৰু নতুন চিনেমা ৰিলিজ হৈছে ৰাজনীতি সকলোৱে চাব ৰাজনীতিৰ কামতে গৈ আছোঁ মই তেজপুৰ আৰু মোৰ শ্ব' এখনো আছে বাৰু কালি আকৌ দিল্লী যাম নৰ্থ ইষ্ট ফেষ্টিভেল চ' সকলোকে মৰম জনাইছোঁ থেংক ইউ থেংকছ আৰু লগতে আমাৰ দিম যিটো আমাৰ মণ্ডলৰ হৈ যাব লাগে প্ৰথম কথা মই খেলৰ লগত জড়িত আৰু জড়িত হৈ আছোঁ স্কুলত ক্ৰিকেট খেলিছিলোঁ বাৰু এতিয়া আজিকালি বাধা ফুটবল খেলোঁ ভৰি আগৰে ক'লে হঠাৎ মই তেজপুৰ গৈ আছোঁ কাৰণে মই ঠিক আছে আমাৰ 10 মিনিটৰ কাৰণে সোমাই যাম চ' তোমালোকে ভালকৈ খেলা আৰু স্পৰ্টছটো অসমত আমাৰ ল'ৰা ছোৱালীৰ মাজত বহুত বেছি পটেঞ্চিয়েলিটি আছে বহুত বেছি প্ৰতিভা আছে চ' আমি আগুৱাই লৈ যাব লাগিব তোমালোকে ভালকৈ খেলা আমি লগত আছোঁ থেংক ইউ ভেৰি মাচ ND24 লাইভ কনচাৰ্ট 2022 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়োৰ পাছেজ নাও